Hello friends, কি খবর আখা কৰো সকলোৰে ভাল আৰু ময়ো ভালে আছো আপোনালোকে বৰ মোৰ ভিডিঅবোৰ চাইছেনে আজি মই বনাবলৈছো একদম সিম্পল বস্তু এটা সোৱালি কৈছে সয়াবিন পোলাও খাব বুলে তো এইখিনি জোগাৰ কৰি লৈছো চাউল সয়াবিন গাজৰ অকমান বিন ইফালে আপোনাৰ আদা নহৰু দুটামান কাজু আৰু পিয়াজ ইয়া হল জলকীয়া গুৰি ধনিয়া গুৰি আৰু অকমান জিৰা গুৰি বলকচোন মইনো কেনেকৈ বনাওঁ আপোনালোককো দেখাই দিওঁ আপোনালোকক মোৰ ভিডিঅ'লৈ স্বাগতম জনোৱা হোৱাই নাই নহয় ৱেলকাম টু মাই পাল্লৱী পাৰাশ্ৰীৰ ব্লগ আৰু আপোনালোকৰ ভিডিঅ'বোৰ কেনেকুৱা লাগে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই এতিয়া মই কেনেকৈ বনাওঁ বলকচোন চাওঁ কুকাৰ মই পাতি দিলোঁ এটা অকণমান ঘিউ দি দিছোঁ গৰম মচলা সেয়া ইলাচি ডালচেনি আৰু লং তেজপাত দি দিছোঁ পিঁয়াজখিনি দি দিছোঁ ইয়াতে মই নহৰু অকণো দি দিছোঁ অকণমান ৰঙচুৱা হৈ লওক সেয়া পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল ইয়াতে দি দিম মই এতিয়া গাজৰ বিন চব দি দিছোঁ লগতে কাজুকেইটাও দি দিছোঁ ইয়াতে মই দি দিম এই মচলা মই গোটেইকেইটা ইয়াতে দি দিছোঁ তাৰ লগতে দি দিম অকণমান আদা ইয়াত এয়া হৈ গ'ল এইখিনি আৰু ইয়াতে দি দিম এতিয়া মই চয়াবিনকেইটা গোন্ধ যে কেনেকুৱা ধুনীয়া আহিছে আৰু ইয়াত দি দিম এতিয়া এই ধুই থোৱা চাউল ইয়াতে দিবলৈ আছে নিমখ নিমখটো দি লওঁ এয়া নিমখ দি দিছোঁ সেয়া ভাজি হৈ গ'ল সেইকেইটা মই পানী দি দিম যিহেতু চাউলটো মই তিতাই ৰাখিছিলোঁ তিয়াই ৰাখিছিলোঁ মানে বহুত বেছি পানী নালাগে অলপ চপচপীয়া কৰি দিলেই হ'ল আৰু অকণমান লাগিব বাছ
এতিয়া আমাৰ চিটি দুটা মাৰি দিম আৰু হৈ এইয়া হৈ গ'ল দেখিলে একদম ধুনীয়া গোন্ধ এয়া আজি মোৰ দুপৰীয়াৰ থালি কেনেকুৱা হৈছে বাৰু ভাল হৈছেনে সয়াবিনৰ পোলাও আৰু এগ পোচ আৰু পিঁয়াজ একদম আজি বেটিৰ পচন্দৰ বনাইছোঁ কেনেকুৱা হৈছে কোৱা পিউ ইয়াম্মি মজা হৈছেনে সঁচাকৈ নে মিছাকৈ সঁচাকৈ